नमस्कार, मैं संगीता। मोर यूट्यूब चेनेल पुनर्बार स्वागत जानाइछो। आज ये भिडियोत मैं साहित्यर एक विशेष गुरुत्वपूर्ण अंगर सम्पर्के आलोचना करिम। सेइटो होल कविता। तार आगते आमी साहित्य माने कि सेइया जानिब लागिब। साहित्यर सम्पर्के मैं एखन भिडियो आगते दि थैछो, जदिहे चुवा नाइ इयार लिंक डेस्क्रिप्शन बक्सत दिया आछे, चाब नापाहरिब। भिडियोटो आरम्भ करार आगते मोर चेनेलटो जदि सब्सक्राइब करा नाइ তেন্তে সাবস্ক্রাইব কৰিব নাপাহৰিব আৰু কাখত থকা বেল আইকনটো প্রেস কৰিব যাতে নতুন নতুন আপডেট পাই থাকে। আশা কৰো সকলোৱে সহযোগ কৰিব বুলি। তেনেহলে এতিয়া সময় নষ্ট নকৰাকৈ ভিডিঅটো আৰম্ভ কৰো। কোনো কবিতা পঢ়াৰ আগতে যদি আমি কবিতা মানে কি সেয়া জানি লওঁ, তেন্তে যিকোনো কবিতা পঢ়ি তাক হৃদয়ংগম কৰিব পাৰো। কবিতাৰ মূল হ'ল কাব্য। এই কাব্যসমূহ আগতে সংস্কৃত ভাষাত প্ৰচলিত আছিল। কবিতা বুলিলে মনৰ অনুভূতি, যি অনুভূতি সুখৰ বা দুখৰ হ'ব পাৰে। আৰু কবিতাৰ সম্পৰ্কে আমি বিশেষ আৰু ভালদৰে গম পাম যেতিয়া আমি ইয়াৰ সংজ্ঞাসমূহ আলোচনা কৰিম। সংস্কৃতত বাল্মীকিয়ে কৈছে, কিম ইদাং ব্যাহিতং মায়া। ইয়াৰ জৰিয়তে ক'ব বিচাৰিছে যে এখন বনৰ এজৰ ব্যাধে গছত বহি থকা কপৌ চৰাইলৈ খৰ বিন্ধে। তেতিয়া এটা কপৌ চৰাই সেই গছৰ পৰা সৰি মাটিত পৰে। সেই দেখি বাল্মীকিৰ মুখৰ পৰা মা নিশাত নামৰ শব্দৰ উচ্চাৰণ হয়। সেই শব্দটোৱে দুখৰ অনুভূতি প্ৰকাশ কৰে। তেওঁ কয় যে কি দুখত এই চৰাইজনীক মাৰিলে। ইয়াৰ পৰা ক'ব পাৰি যে কবিতা হ'বলৈ অনুভূতিৰ প্ৰয়োজন। সেই অনুভূতি সুখৰো হ'ব পাৰে বা দুখৰো হ'ব পাৰে। ভাময়ে কবিতাৰ সম্পৰ্কে কৈছে, শব্দাৰ্থ সাহিত্য কাব্যম, অৰ্থাৎ শব্দ আৰু অৰ্থৰ মিলন ঘটাই হ'ল কবিতা। বিশ্বনাথ কবিৰাজে সাহিত্য দৰ্পণ নামৰ সংস্কৃত পুথিত কবিতাৰ সম্পৰ্কে কৈছে, ৰসাত্মকম কাব্যং কাব্যম, অৰ্থাৎ ৰসযুক্ত কাব্যই হ'ল কবিতা। এইখিনি হ'ল প্ৰাচ্য সাহিত্যিকৰ সংজ্ঞা। এতিয়া আমি চাম পাশ্চাত্য সাহিত্যিকসকলৰ সংজ্ঞাসমূহ। কলেরিজৰ মতে কবিতা হ'ল বেষ্ট ৱৰ্ডছ ইন দ্য বেষ্ট অৰ্ডাৰ, অৰ্থাৎ উৎকৃষ্ট শব্দক উৎকৃষ্টতম সংযোগেই হ'ল কবিতা। ৱৰ্ডছৱৰ্থৰ মতে কবিতা হ'ল স্পণ্টেনিয়াছ অভাৰফ্লো অফ পাৱাৰফুল ফিলিং, অৰ্থাৎ অনুভূতিৰ শক্তিশালী তীব্ৰ স্বাভাৱিক প্ৰকাশেই হ'ল কবিতা। ৱৰ্ডছৱৰ্থে আকৌ কবিতাৰ সম্পৰ্কে কৈছে, ইমোশ্যন ৰিকালেক্টেড ইন ট্ৰান্সকুৱেলিটি, নিৰলতাৰ খোৱৰা হিয়াৰ আবেগেই হ'ল কবিতা। ছেইণ্ট আগষ্টাইনৰ মতে কবিতা হ'ল, ইফ ইউ আস্কড আই ন' নট, বাট ইফ ইউ ডোণ্ট আস্কড আই ন' অল, যদি তুমি সোধা মই নাজানো, কিন্তু যদি নুসোধা মই জানো। আদনৰ মতে কবিতা হ'ল মেমৰেবল স্পীচ, অৰ্থাৎ স্মৃতিত লুকাই থকা কথাৰ সমষ্টি। এইখিনি হ'ল প্ৰাচ্য আৰু পাশ্চাত্য সাহিত্যিকৰ কবিতাৰ সম্পৰ্কে সংজ্ঞা, যিসমূহৰ পৰা আমি কবিতাৰ অৰ্থ অধিক ভালদৰে জানিব পাৰিছোঁ। সেয়ে এতিয়া কবিতাৰ সম্পৰ্কে ক'ব পাৰি যে কবিয়ে হৃদয়ত আন্দোলিত কিছুমান অনুভূতিক বচা বচা সংবেদনশীল শব্দৰ সংযোগেৰে লিখিত ৰূপ প্ৰদান কৰি মূৰ্ত বা ব্যাংময় ৰূপ প্ৰদান কৰাকে সৰলাৰ্থত কবিতা বুলি ক'ব পাৰি। আমি বিভিন্ন কবিতা অধ্যয়ন কৰিছোঁ, কিন্তু কোনটো কবিতা কেনে ভাগত বা প্ৰকাৰত পৰে সেয়া আমি কবিতাৰ ভাগ বা প্ৰকাৰসমূহ আলোচনা কৰিহে বুজিব পাৰিম। কবিতাক দুটা ভাগত ভাগ কৰা হৈছে। ইয়াৰ প্ৰথমটো ভাগ হ'ল ব্যক্তিনিষ্ঠ কবিতা বা মন্ময়ধৰ্মী কবিতা বা গীতি কবিতা, পাৰ্চনেট ছাবজেক্টিভ লিৰিক্স পয়েম। ইয়াকো বিভিন্ন ভাগত ভাগ কৰা হৈছে, যদিও প্ৰথমতে ব্যক্তিনিষ্ঠ কবিতা বা মন্ময়ধৰ্মী কবিতা বা গীতি কবিতাৰ সম্পৰ্কে জনাটো অতি আৱশ্যক। কবিৰ অনুভূতিৰ লগত যিবোৰ দিশ জড়িত হৈ আছে, যেনে হাঁহি, কান্দোন, সুখ, দুখ, সংঘাত আদি, এই দিশবোৰক সামৰি লৈ যিবোৰ কবিতা ৰচনা কৰা হয় তেনে ব্যক্তিনিষ্ঠ বা মন্ময়ধৰ্মী বা গীতি কবিতা বোলে। কবিৰ হৃদয়ত আভ্যন্তৰীণ বিষয়ৰ লগত জড়িত গীতি কবিতাৰ অৰ্থ হ'ল প্ৰাচীন কালত বীণা যন্ত্ৰৰ সহায়ত পৰিৱেশন কৰা বা নৃত্য কৰা বুজাত। ব্যক্তিনিষ্ঠ কবিতাৰ প্ৰথম ভাগটো হ'ল ভক্তিমূলক কবিতা। কবিৰ হৃদয়ত অনুভূত বা সৃষ্টি হোৱা
ভক্তিভাৱক কবিতাৰ জৰিয়তে বা কাব্যৰ জৰিয়তে প্ৰকাশ কৰাকে ভক্তিমূলক কবিতা বোলে। উদাহৰণস্বৰূপে শংকৰদেৱৰ কীৰ্তন ঘোষা, মাধৱদেৱৰ নাম ঘোষা, ৰবীন্দ্ৰনাথ ঠাকুৰৰ গীতাঞ্জলি। ইয়াৰ পিছৰ ভাগটো হ'ল স্বদেশ প্ৰেমমূলক কবিতা। কবিৰ অন্তৰত স্বদেশৰ প্ৰতি জাগি উঠা ভাল পোৱা কবিতাৰ ৰূপেৰে প্ৰকাশ কৰাকেই হ'ল স্বদেশ প্ৰেমমূলক কবিতা। উদাহৰণস্বৰূপে ৰবীন্দ্ৰনাথ ঠাকুৰৰ জনগণ মন, বংকিমচন্দ্ৰ চট্টোপাধ্যায়ৰ বন্দে মাতৰম, লক্ষ্মীনাথ বেজবৰুৱাৰ অমোৰ আপোনাৰ দেশ। ইয়াৰ পিছৰ ভাগটো হ'ল প্ৰেমমূলক কবিতা। কবিৰ হৃদয়ত সৃষ্টি হোৱা প্ৰেমৰ অনুভূতিক কবিতাৰ মাজেৰে প্ৰকাশ কৰাকেই প্ৰেমমূলক কবিতা বোলে। উদাহৰণস্বৰূপে গণেশ গগৈৰ পাপৰি, অম্বিকাগিৰি ৰায়চৌধুৰীৰ তুমি, ৰত্নকান্ত বৰকাকতিৰ শেৱালী। প্ৰাকৃতিক বিষয়ক কবিতা। কবিয়ে প্ৰাকৃতিত দেখিবলৈ পোৱা বা প্ৰকৃতি জগতৰ সমল লৈ নিজৰ অনুভূতিৰ সংযোগ ঘটাই ৰচনা কৰা কবিতাসমূহক প্ৰাকৃতি বিষয়ক কবিতা বোলে। উদাহৰণস্বৰূপে ৰঘুনাথ চৌধুৰীৰ কেতেকী, চন্দ্ৰকুমাৰ আগৰৱালাৰ বনকুঁৱৰী ইত্যাদি। ব্যক্তিনিষ্ঠ কবিতাৰ আন এক বিশেষ ভাগ হ'ল শ্লোক কবিতা। সাধাৰণতে পাশ্চাত্য সাহিত্যৰ সৈতে জড়িত, কোনোবাই কাৰোবাৰ মৃত্যুৰ বেলিকা সমবেদনা জ্ঞাপন কৰিবলৈ নিজৰ মনৰ অনুভূতিবোৰক কবিতাৰ মাজেৰে প্ৰকাশ কৰাকেই শ্লোক কবিতা বোলে। উদাহৰণস্বৰূপে ডেথ অফ এডমছ আৰু আপট অফ ডেফনিছ আদি। আন এক ভাগ হৈছে ৰহস্যবাদী কবিতা। পাৰ্থিৱ ভাৱ অনুভূতি আৰু উপলব্ধিৰে ঢুকি নোপোৱা আন এক বিশেষ স্বৰূপৰ অনুসন্ধানৰ যি ধাৰা কবিৰ কবিতাত দেখিবলৈ পোৱা যায়, তেনেধৰণৰ কবিতাক ৰহস্যবাদী কবিতা বোলে। অসমীয়া সাহিত্যত নলিনীৱালা দেৱী, ৰত্নকান্ত বৰকাকতি, মফিজুদ্দিন আহমেদ হাজৰিকাৰ কবিতাসমূহৰ ৰহস্যবাদীৰ সুৰ দেখিবলৈ পোৱা যায়। স্তুতমূলক কবিতা। সাধাৰণতে কোনো এটা গহীন বিষয়ৰ সম্পৰ্কে আলোচনা কৰি কাব্যযন্ত্ৰৰ সহায়ত নৃত্য গীতৰে সেই কথা গীতিধৰ্মী ৰূপত প্ৰকাশ কৰাই হ'ল স্তুত কবিতা। আন এক বিশেষ ভাগ হ'ল সনেট বা চতুৰ্দশপদী কবিতা। এটা মূল ভাৱক বা অনুভূতিক যেতিয়া চৌধ্যশাৰীত সীমাবদ্ধ কৰি কবিতাৰ জৰিয়তে প্ৰকাশ কৰা হয়, তেনে শ্ৰেণীৰ কবিতাকে চতুৰ্দশপদী বা সনেট কবিতা বুলি কোৱা হয়। এনে কবিতাৰ মাজত ৰোমান্তিকতাৰ লক্ষণ সুন্দৰভাৱে প্ৰকাশ ঘটে। এইকেইটা হ'ল ব্যক্তিনিষ্ঠ কবিতাৰ ভাগ। কবিতাৰ দ্বিতীয় ভাগটো হ'ল বস্তুনিষ্ঠ কবিতা বা বৰ্ণনামূলক কবিতা বা তন্ময়ধৰ্মী কবিতা, ইম্পাৰ্চনেল ডেস্ক্ৰিপটিভ অবজেক্টিভ পয়েম। ইয়াকো বিভিন্ন ভাগত ভাগ কৰা হৈছে। বস্তুনিষ্ঠ কবিতা বহিজীৱনৰ লগত জড়িত, কবিৰ অনুজীৱনৰ স্থান নাই, অৰ্থাৎ বাহ্যিক জীৱনৰ ঘটনাৰ আলাম লৈ বা কাহিনীৰ আলাম লৈ কবিয়ে হৃদয়ৰ অনুভূতিৰ সংযোগ নকৰাকৈ কাহিনীৰ ৰূপেৰে বাহ্যিক জীৱনৰ সেই ঘটনাৰ কাব্য বা কবিতাৰ ৰূপ দিয়াকেই বস্তুনিষ্ঠ কবিতা বোলে। অৰ্থাৎ কবিয়ে নিজৰ জীৱনৰ পৰা আঁতৰি গৈ বাহ্য জীৱন বা সমাজ বা কোনো পৰিয়ালৰ কাহিনী বা ঘটনা কাব্য ৰূপ দিয়াকেই বস্তুনিষ্ঠ কবিতা বোলে। বস্তুনিষ্ঠ কবিতাৰ ভাগসমূহ হ'ল, প্ৰথমতে হ'ল বেলাদ। কোনো এক পূৰ্বাপৰ চলি থকা বা প্ৰচলন থকা কোনো এক কাহিনীৰ আলাপত যিসমূহ কাব্য সৃষ্টি হয় তাক আখ্যান বা বেলাদ বা মালিতা বুলি কোৱা হয়। এনে কাব্যত এটা কাহিনী সুন্দৰভাৱে আৰম্ভণিৰ পৰা শেষলৈকে প্ৰকাশ পায়। বস্তুনিষ্ঠ কবিতাৰ আন এক ভাগ হ'ল ধেমেলীয়া কবিতা। কবিয়ে পূৰ্বৰ পৰা চলি অহা কোনো এটা টুলুঙা বিষয়ক বিদ্ৰূপাত্মকভাৱে কবিতা ৰূপ দিয়াকে ধেমেলীয়া কবিতাত অভিহিত কৰা হয়। ইয়াৰ পিছৰ ভাগটো হ'ল মহাকাব্য। বিভিন্ন নাটককুচিৰ চৰিত্ৰৰ সমাহাৰ তথা কাহিনীৰ বৰ্ণনাৰে এই শ্ৰেণীৰ কাব্য ৰচনা কৰা হয়। এই শ্ৰেণীৰ কাব্যসমূহ পৌৰাণিক বা বুৰঞ্জীমূলক ৰাজবংশাৱলীৰ কাহিনীৰ আলাপত কবিতা ৰচনা কৰা হয়। উদাহৰণস্বৰূপে ৰামায়ণ, মহাভাৰত আদি। মহাকাব্যৰ পিছৰ ভাগটো হ'ল খণ্ডকাব্য। একোটা ক্ষুদ্ৰ কাহিনী
নিজকে সজাই পৰাই কাব্য রূপ দিয়াকে খণ্ডকাব্য বোলে। উদাহরণস্বরূপে ভোলানাথ দাসর সীতাহরণ কাব্য, পীতাম্বর কবির উষা পরিণয়, শঙ্করদেবর রুক্মিণীহরণ আদি। বস্তুনিষ্ঠ কবিতার আন এক ভাগ হল নাটকীয় কবিতা। নাটকীয় কবিতাত কবিয়ে কোনো এটা ঘটনা বা কাহিনী নাট্যধর্মী রূপত সজাই পৰাই রচনা করে নাটকীয় ভঙ্গিমারে উপস্থাপন করে, তেনে কবিতাকে নাটকীয় কবিতা বুলি কোৱা হয়। যিদৰে নাটকত নাট্যগীতি, নাটকীয় একোক্তি, নাটকীয় স্বৰ্গতোক্তি দেখিবলৈ পোৱা যায়, তেনেধৰণে এক শ্ৰেণীৰ কবিতা ৰচনা কৰা হয়। বস্তুনিষ্ঠ কবিতাৰ শেষৰ ভাগটো হ'ল ৰূপক কবিতা, যিবোৰ কবিতাৰ মাজেৰে কবিয়ে কোনো এটা আখ্যান বা কাহিনীৰ বৰ্ণনা কৰাৰ চলেৰে জীৱন বা সমাজৰ কোনো এক গম্ভীৰ অৰ্থ প্ৰকাশ কৰে, তাকে ৰূপক কবিতা বুলি কোৱা হয়। উদাহৰণস্বৰূপে চন্দ্ৰকুমাৰ আগৰৱালাৰ বীণ বৰাগী, পাৰ্বতী প্ৰসাদ বৰুৱাৰ লক্ষ্মী যেতিয়া আহে আদি। এনেদৰে অসমীয়া সাহিত্যৰ এক বিশেষ অংগ কবিতাৰ এক থূলমূল ধাৰণা দিবলৈ চেষ্টা কৰিছোঁ। ইয়াৰ পৰা হয়তো আৰু ভালদৰে কবিতাৰ সম্পৰ্কে বুজিব পাৰিছে আৰু আশা কৰোঁ ভাল পাইছে। তেন্তে লাইক শ্বেয়াৰ কৰিব নাপাহৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।